আমি বৰ আশাৰে তোমাক ৰজা পাতিছিলো। ভাবিছিলো তুমি আমাক ভাল পোৱা, তুমি আমাৰ ভাল কৰিবা। পিছে কাৰোবাৰ ওচৰত আঁঠু লওঁতে লওঁতে তোমাৰ দেখোন ৰাজহাড়ডালেই নাইকিয়া হৈ থাকিল। মণিৰাম, পিয়লি কুশলে দেশৰ বাবে লোৱা সেই ফাঁচী জৰিডাল তুমিচোন ওলোটাই দেশকেই পিন্ধাব খুজিছা। তুমিচোন দেশকেই নঙঠা কৰিব খুজিছা। তুমি যদি পাহৰা নাই, এজন পুৰণি কবি এফাকি কবিতা লিখিছিল, যাক তুমিও আওৰাইছিলা। দেশ বুলি ক'লে আদেশ নালাগে, মোৰ তুমৰলি তেজত টক বগাই উঠে হেজাৰ এটা ৰঙা ঘোঁৰা। এতিয়া জানো তোমাৰ কি হল। লাচিতো, তুমি এৰি থৈ যোৱা অসম দেশ আৰু নাই। লৰে শুন গয়াবা, আজিৰ অসমীয়াৰ নাই তোমাৰ নিচিনা বল পিঠা। কৰি দলাদলি, কৰি ঠেলা ঠেলি আজি হবলৈ ওলাইছো অসমীয়া নিজৰ ঘৰতেই অঘৰী। আহ অ অসমীয়া, থাকিলে শুই গাত লৈ নিহালি বিদেশীয়ে নিব যে কাঢ়ি ভৰিৰ তলৰ মাটি। আহ ভাইহঁত, কঁকালত বান্ধি লৈ টঙালি একোটা ৰণুৱা ঘোঁৰা হৈ শৰাইঘাটলৈ মনত পেলাই লৌ শপত আজি জীৱন পণ কৰি। মোৰ দেশ নমৰে, মৰিবও নিদিওঁ। মই জীয়াই থাকিম, মোৰ জাতি থাকিব, মোৰ ভেটি থাকিব, মোৰ ভাষা থাকিব, মোৰ দেশ থাকিব।